নমস্কাৰ টাইম ইটাৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছোঁ। আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বাবৰি মছজিদ 1992 চনত ধ্বংস হৈছিল। এই বাবৰি মছজিদ ধ্বংস হোৱাৰ পাছতেই সমগ্ৰ দেশত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, সেই কথা আপোনালোকে গম পায়। ইয়াৰ ওপৰত এটা বিশেষ গোচৰ আছিলে বিজেপিৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাৰ বিৰুদ্ধে। এল কে আদবানী, মুৰলী মনোহৰ যোশী, উমা ভাৰতীৰ বিৰুদ্ধে বাবৰি মছজিদ ধ্বংসৰ ষড়যন্ত্ৰ ইতিমধ্যেই গোচৰ চলি আছে আৰু সৰ্বোচ্চ ন্যায়ালয়ে আজি এই গোচৰৰ লৈ এক গুৰুত্বপূৰ্ণ নিৰ্দেশ দি কৈছে যে 2020 চনৰ 31 আগষ্টৰ ভিতৰত এই সমগ্ৰ গোচৰৰ ৰায় প্ৰদান কৰিব লাগিব CBI আদালতে। এই মুহূৰ্তত আমি আপোনালোকক সেই ব্ৰেকিং নিউজটো জনাই আছোঁ, এটা ডাঙৰ খবৰ আমি টাইম ইটৰ দৰ্শকৰ বাবে লৈ আহিছোঁ। 2020 চনৰ 31 আগষ্টৰ ভিতৰত দিব লাগিব বাবৰি মছজিদ ধ্বংসৰ ৰায়দান। এই কথা আজি সৰ্বোচ্চ ন্যায়ালয়ে এই সমগ্ৰ বিষয়ক লৈ নিৰ্দেশ প্ৰদান কৰিছে। সৰ্বোচ্চ ন্যায়ালয়ে স্পেচিয়েল CBI কোৰ্টক এই নিৰ্দেশ প্ৰদান কৰিছে, 31 আগষ্টৰ ভিতৰত বাবৰি মছজিদ ধ্বংসৰ ৰায় প্ৰদান কৰিব লাগিব। সৰ্বোচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ RF নৰিমান আৰু সূৰ্যকান্তৰ বিচাৰপীঠে, যুটীয়া বিচাৰপীঠে এই নিৰ্দেশ আজি প্ৰদান কৰিছে। এই নিৰ্দেশ প্ৰদান কৰি তেওঁলোকে কৈছে যে 31 আগষ্টৰ ভিতৰত CBI কোৰ্টে এই সমগ্ৰ বিষয়ক লৈ ৰায় দিব লাগিব। বিজেপিৰ নেতা লালকৃষ্ণ আদবানী, মুৰলী মনোহৰ যোশী, উমা ভাৰতী আৰু 13 গৰাকীৰ বিৰুদ্ধে বাবৰি মছজিদ ধ্বংসৰ ষড়যন্ত্ৰ কৰাক লৈ গোচৰ চলি আছে। ইতিমধ্যে CBI আদালতত এই বিষয়টোক লৈ দীঘলীয়া সময় ধৰি গোচৰ চলি আছিল। 1992 চনত বাবৰি মছজিদ ধ্বংস কৰা হৈছিলে আৰু এই সমগ্ৰ বিষয়টোক লৈ এতিয়া সময়সীমা বান্ধি দিছে। এই সময়সীমা সৰ্বোচ্চ ন্যায়ালয়ে বান্ধি দিছে যে 31 আগষ্টৰ ভিতৰত বাবৰি মছজিদ ধ্বংসৰ এই সমগ্ৰ প্ৰক্ৰিয়াটোক লৈ, এই সমগ্ৰ গোচৰক লৈ, এই সমগ্ৰ গোচৰৰ প্ৰক্ৰিয়া শেষ কৰিব লাগিব আৰু স্পেচিয়েল CBI কোৰ্টে 31 তাৰিখৰ ভিতৰত আগষ্টৰ ইয়াক লৈ তেওঁলোকে ৰায় প্ৰদান কৰিব লাগিব। ইয়াতকৈ ৰায় প্ৰদান কৰাৰ ক্ষেত্ৰত তেওঁলোকে দেৰি কৰিব নোৱাৰিব। এই কথাও আজি সৰ্বোচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ RF নৰিমান আৰু সূৰ্যকান্তৰ বিচাৰপীঠে এই কথা স্পষ্ট কৰি দিছে। বিজেপিৰ জ্যেষ্ঠ নেতা লালকৃষ্ণ আদবানী, মুৰলী মনোহৰ যোশী আৰু উমা ভাৰতীকে ধৰি 13 গৰাকীকৈ লোকৰ বিৰুদ্ধে এই সমগ্ৰ প্ৰক্ৰিয়াটোক লৈ গোচৰ চলি আছে। মই অনুৰোধ কৰিছোঁ PCR টীমক হাফ প্লেট দিবলৈ। আমি সেই ব্ৰেকিং নিউজটো আপোনালোকক জনাই আছোঁ, এটা ডাঙৰ খবৰ। আজি সৰ্বোচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা এই সমগ্ৰ বিষয়টোক লৈ CBI আদালতক বিশেষ নিৰ্দেশ দিয়া হৈছে। 1992 চনত যি বাবৰি মছজিদ ধ্বংস হৈছিলে, এই বাবৰি মছজিদক লৈ লালকৃষ্ণ আদবানী, মুৰলী মনোহৰ যোশী, উমা ভাৰতীৰ লগতে আন 13 গৰাকীৰ বিৰুদ্ধে সমগ্ৰ বিচাৰ চলি আছে। এই গোচৰসমূহক লৈ বিচাৰ চলি আছে আৰু 31 আগষ্টৰ ভিতৰত এতিয়া CBI বিশেষ আদালতে এই সমগ্ৰ বিচাৰ প্ৰক্ৰিয়া শেষ কৰিব লাগিব আৰু ৰায় প্ৰদান কৰিব লাগিব। উল্লেখযোগ্য যে এই সমগ্ৰ বিষয়টোক লৈ যি ৰায় প্ৰদানৰ সময়সীমা আছিল ইতিমধ্যে এপ্ৰিল মাহতেই শেষ হৈ গৈছিলে, কিন্তু CBI আদালতৰ যিগৰাকী ন্যায়াধীশ আছে তেওঁ সুপ্ৰিম কোৰ্টক জানিবলৈ দিলে, সৰ্বোচ্চ ন্যায়ালয়ক জানিবলৈ দিলে যে এতিয়ালৈকে সকলো ধৰণৰ তথ্য সম্পূৰ্ণ হোৱা নাই। অৰ্থাৎ যিসকল লোকৰ এই বিষয়টোক লৈ তেওঁলোকে তথ্য সংগ্ৰহ কৰিব লাগে আদালতে, সেয়া তথ্য সংগ্ৰহৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱা নাই, সেইবাবে অধিক সময়সীমা বিচাৰিলে। সৰ্বোচ্চ ন্যায়ালয়ে অধিক সময়সীমা ইতিমধ্যে প্ৰদান কৰিছে আৰু সৰ্বোচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ RF নৰিমান আৰু সূৰ্যকান্তৰ বিচাৰপীঠে এটা কথা স্পষ্ট কৰি দিছে যে 31 আগষ্টৰ ভিতৰত এই সমগ্ৰ বিচাৰ প্ৰক্ৰিয়া শেষ হ'ব লাগিব, ইয়াৰ ৰায় আহিব লাগিব। ইয়াতকৈ আৰু এই সমগ্ৰ প্ৰক্ৰিয়াত দেৰি কৰিব নোৱাৰিব। এই কথা সৰ্বোচ্চ ন্যায়ালয়ে আজি CBI বিশেষ আদালতত স্পষ্ট কৰি দিছে।